Subscribe and hit the bell icon for get latest updates. Friends, आज हम लोग जो से बार फॉलो करा गुटा बनो नोटिफिकेशन आरो 2020 बोरो हो जी को कल सात तो सती Home fill up or din gukhna kori sa ariyat kiman fees di bolagi ba tango ke online kitiya pa kori bolagi ba azia me video di dekham gori ke video di script na kora ba aron moni profi kolo ke sa jabo aru eto sebar follow ba eto notification poka kori sa 20 September 2023 ariyat form fill up or yat kiman fees di bolagi ba 2024 me di poi kara kana yat details ba yat ulle kori sa yat examination fees ubo har khoto ka aru dui number to sa yat practical examination fees jiko kolo practical exam thake tango ke yat extra ko der khoto ka di bolagi ba aru सेंटर फीस होती निको पंचास टोका अलग अटे एनुअल रिकॉग्निशन फीस एक हजार टोका उरीके जी कोकल सातो से 2024 बरखन मेटिक परीक्षा रिपोर्ट एंगो को कारण यात फीस टू यात डिटेल्स भी यात उल्लेख करिसे आरो कोड किमान फीस लागिबो अगर यात एतु কথা উল্লেখ কৰিছে জি কোকল ছাত্র ছাত্রীৰ বার্ষিক আছৰ 2 লাখ টকাৰ তলত তেওঁলোকে ইয়াত ফৰ্ম ফিল আপ তেওঁলোকে ইয়াত ফি হ'ব গৰিকে ডিটেলছ ভি ইয়াত উল্লেখ কৰিছে জি গুলা স্কুলৰ ছাত্র ছাত্রীৰ কাৰণে এটো অনলাইন টু ইয়াত ফি হ'ব আৰু তেওঁলোকে কোনো ইয়াত মাচুল ভৰিব নালাগে কিন্তু তেওঁলোকে ইনকাম চাৰ্টিফিকেটত তেওঁলোকৰ 2 লাখৰ তলৰ হ'ব লাগিব গতিকে যিকোনো ছাত্ৰ যদি ইনকাম চাৰ্টিফিকেট নাই এনুৱেল ইনকাম তেওঁলোকে অতি সোনকালে এনুৱেল ইনকাম চাৰ্টিফিকেটখন উলিয়াই ল'ব লাগিব তেতিয়া তেওঁলোকৰ এই ফৰ্ম ফিল আপটো ফি হ'ব লগতে ইয়াত কোন কোন ছাত্ৰ ছাত্ৰীয়ে ইয়াত পৰীক্ষা দিব পাৰিব ইয়াত ডিটেইলছবোৰ উল্লেখ কৰিছে ইয়াত 9 নম্বৰ পইণ্টটো ইয়াত উল্লেখ কৰিছে দা কেণ্ডিডেটছ হু হেভ নট এপিয়াৰ ইন এনি অফ দ্য ইণ্টাৰনেল এক্সামিনেশ্যন অফ ক্লাছ টেন অৰ্থাৎ দশম শ্ৰেণীৰ যিবিলাক পৰীক্ষা হয় স্কুলত সেই পৰীক্ষাবিলাক যিবিলাক ছাত্ৰ ছাত্ৰীয়ে নিদিয়ে তেওঁলোকে ইয়াত 2024 চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে তেওঁলোকে বহিব নোৱাৰিব লগতে ইউনিট টেষ্ট হাফ ইয়েলি এক্সাম প্ৰি বোৰ্ড এক্সাম এই সকলোবিলাক তেওঁলোকে ইয়াত দিব লাগিব যিসকল ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাবিলাক নিদিয়ে তেতিয়া তেওঁলোকে ইয়াত 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে তেওঁলোকে ইয়াত ফৰ্ম ফিল আপ কৰিব নোৱাৰিব অৰ্থাৎ তেওঁলোকে মেট্ৰিক পৰীক্ষা দিব নোৱাৰিব গতিকে স্কুলবিলাকত যিটো ইউনিট টেষ্ট পৰীক্ষা হাফ ইয়েলি আৰু প্ৰি বোৰ্ড এক্সামিনেশ্যন হয় সেইবোৰ এক্সামিনেশ্যনবিলাক তেওঁলোকে দিব লাগিব আৰু লগতে তেওঁলোকে এতিয়া ফৰ্ম ফিল আপ কেতিয়া হ'ব ইয়াত ডিটেইলছভাৱে উল্লেখ কৰিছে ইয়াত সেবা ৰেজিষ্ট্ৰেশ্যন ডট অ' আৰ জি এই ৱেবছাইটত গৈ তেওঁলোকে ফৰ্ম ফিল আপ কৰিব পাৰিব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে এইটো নিজে কৰিব নালাগে তেওঁলোকৰ স্কুলৰ ফালৰ পৰা এইটো কৰি দিয়া হ'ব আৰু ইয়াত অনলাইন ফৰ্ম ফিল আপ আৰম্ভ হ'ব 9 অক্টোবৰৰ পৰা ইয়াত 31 অক্টোবৰ 2023ৰ ভিতৰত আৰু লাষ্ট ডেট অফ অনলাইন পে'মেণ্ট অব্লিক চালান জেনেৰেশ্যন 31 অক্টোবৰৰ ভিতৰত এইটো কৰিব লাগিব আৰু লাষ্ট ডেট অফ চালান পে'মেণ্ট এট এছ বি আই বেংক 3 নৱেম্বৰত এইটো এছ বি আই বেংকৰ পৰা চালান তেওঁলোকে ল'ব লাগিব আৰু অনলাইন চেক লিষ্টখন থাকিব 18 নৱেম্বৰত গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে 2024 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ এতিয়া ইয়াত ফৰ্ম ফিল আপৰ দিন ঘোষণা কৰিলে আৰু যিহেতু আগতেই কোৱা হৈছে মেট্ৰিক পৰীক্ষা ফেব্ৰুৱাৰীত প্ৰথম সপ্তাহৰ পৰা ইয়াত অনুষ্ঠিত হ'ব বুলি আগতেই কৈ দিয়া হৈছিলে গতিকে ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষাৰ কাৰণে এতিয়া সাজু হ'ব লাগিব আৰু যিহেতু মাজত আৰু মাথো নিচেই কম আৰু লগতে ইয়াত যিবিলাক ইণ্টাৰনেল এছেছমেণ্ট আছে ইয়াত ডিটেইলছবোৰ উল্লেখ কৰিছে দ্য পৰ্টেল ফৰ এটাৰিং দ্য মাৰ্কছ অফ ইণ্টাৰনেল এছেছমেণ্ট ফৰ দ্য কেণ্ডিডেটছ অফ এইচ এছ এছ এক্সাম 2024 উইল অপেন ফ্ৰম 20 ডিচেম্বৰ টু 29 ডিচেম্বৰ গতিকে যিসকল ছাত্ৰ ছাত্ৰীৰ ইণ্টাৰনেল এছেছমেণ্ট অৰিজিনেল মাৰ্কছ যিবিলাক আছে সেইবিলাক 20 ডিচেম্বৰৰ পৰা 29 ডিচেম্বৰৰ ভিতৰত পৰ্টেলত আপলোড হ'ব লাগিব ইয়াৰ ডিটেইলছভাৱে এইটো উল্লেখ কৰিছে আৰু 20 ডিচেম্বৰৰ পৰা 29 ডিচেম্বৰৰ ভিতৰত এটা পৰ্টেল মুকলি কৰিব আৰু সেই মুকলি কৰাৰ লগে লগে তেওঁলোকে ইংলিছ আৰু লগতে যিবিলাক প্ৰেক্টিকেল এক্সাম আছে সেই প্ৰেক্টিকেল এক্সামৰ তেওঁলোকৰ মাৰ্কছবিলাক তাত এণ্ট্ৰি কৰিব লাগিব গতিকে আকৌ এবাৰ কৈ দিছোঁ ইয়াত ফৰ্ম ফিল আপ আৰম্ভ হ'ব ইয়াত 9 অক্টোবৰৰ পৰা 31 অক্টোবৰ 2023ৰ ভিতৰত আৰু লাষ্ট ডেট হ'ল অনলাইন পে'মেণ্ট 31 অক্টোবৰ আৰু লাষ্ট ডেট অফ চালান পে'মেণ্ট এছ বি আই বেংকত 3 নৱেম্বৰ আৰু অনলাইন চেকলিষ্ট কাৰেকশ্যন হ'ল 18 নৱেম্বৰ গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে 2024 বৰ্ষত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু দশম শ্ৰেণীৰ বিভিন্ন ধৰণৰ ভিডিঅ' আমাৰ ভিডিঅ' এন স্কিনত ইংলিছৰ ভিডিঅ' লগতে মেথছৰ ভিডিঅ' আৰু গ্ৰামাৰৰ সকলো ভিডিঅ' আহি আছে তাত গৈ আগন্তুক মেট্ৰিক পৰীক্ষাৰ কাৰণে নিজকে সাজু কৰি তুলিব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ